Prachin Herbs Healthcare Private Limited, Career Solution Management of India, newly Assistant Branch Manager Promotional Upovisto Hokolu, Senior Sir, Moramor Gai Sokol, our newly promotion Hobologia, Special Jikini List, Logote Mur, Guwahati Stabor Homu, Aji Segote Kobu Bisaru, Aji Amar Time Late Ose, Ohadu, Barjikino Hok, Hekini. সময়ৰ প্ৰতি লক্ষ্য ৰাখি কিনি আমি এটা দিনৰ যিখিনি কাৰ্যসূচীতে ষ্টাৰ্ট কৰিবৰ কাৰণে আগবাঢ়িছোঁ মই আজি কাৰ্যসূচীৰ পাঠ কৰি দিছোঁ বান্তি প্ৰজ্বলন ৱেলকাম এণ্ড ইণ্ট্ৰডাকশ্যন স্পীচ ৱেলকাম চং ভিডিঅ' শ্ব' ইণ্ট্ৰডাকশ্যন উইথ সংবৰ্ধনা অনুষ্ঠান মটিভেশ্যন স্পীচ এণ্টাৰটেইনমেণ্ট এক্টিভিটিজ লাঞ্চ ব্ৰেক লগতে নিউলি প্ৰমোশ্যন হোৱা যিটো প্ৰগ্ৰেম লগতে এটি ফুলাম জাপিৰে সম্বৰ্ধনা আছে আমাৰ ফুলমণি চাউকাৰ লগে লগে উত্তম ৰয়ে এটি ফুলৰ টোপাৰে তেখেতক অভিবাদন জনাইছে ধন্যবাদ ইয়াৰ লগে লগে ছাৰক অনুষ্ঠানটি শুভাৰম্ভ কৰিবৰ বাবে অনুৰোধ জনাইছোঁ ধন্যবাদ Good morning, everyone. Are we excited? 100%! Yes! 0%! Yes! 100%! Yes! Okay, excited. How about you? Yes! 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 বুঝি পাইছা আজি যে তোমালোকৰ প্ৰমোশ্যন হ'ব ইমান সহজত পাইছা ছাকচেছটো এটা সৰু ষ্টেপ হয় হয়নে ছাকচেছ ইমান ইজিলি মানুহৰ হাতত নাহে তো আমি প্ৰত্যেকটা খোজে খোজে আমি শিকি শিকি যাব লাগিব বুজি পাইছা আজি এইটো ষ্টেজ মই একদিনত পোৱা নাই গম পাইছা নহয় এইটো ষ্টেজ মই একদিনত পোৱা নাই 14 বছৰ লাগিছে এইটো লেভেল পাবলৈ হ'লে আৰু সেই লেভেলটো মই কি অকলে নহয় এতিয়া প্ৰত্যেকজনে পাবা আমাৰ CSMI সংস্থাত প্ৰত্যেকজন মেনেজাৰে পাব মেনেজিং ডাইৰেক্টৰ লেভেল 14 বছৰ লাগিছে মোৰ কিন্তু এতিয়া 14 বছৰ নালাগে ঠিক আছে আমি স্মাৰ্ট ৱৰ্ক কৰি কিনে আমি আগুৱাই লৈ যাম আমাৰ আপকামিং মেনেজাৰ কেইজনক ব্ৰাঞ্চ মেনেজাৰ হ'ব ব্ৰাঞ্চ মেনেজাৰৰ পিছত ক্লাইণ্ট মেনেজাৰ হ'ব হয়নে তো আমি সকলোৱে এটা নিৰ্দিষ্ট চিন্তাধাৰা ৰাখিব লাগিব তেতিয়াহে মানুহে সোনকালে ছাকচেছফুল পায় বুজি পালানে এইকাৰণে আমি আজি আৰু কথা বহুত কথা আছে পাতিব লগা আমি লাহেকৈ আমাৰ নেক্সট যিবিলাক কাৰ্যক্ৰম আছে আমি আৰম্ভ কৰোঁ হয়নে আমি আৰু কথা পাতিম নেক্সট অ'কে ঠিক আছে সকলো এক্সাইটেড আছে নহয় হা আছাতো দেখাব লাগিব আজি ঠিক আছে অ'কে অল দ্য বেষ্ট অল অফ ইউ এম ডি ছাৰক অশেষ ধন্যবাদ জনাইছোঁ ইয়াৰ লগে লগে আমি সমৰ্থনা অনুষ্ঠানৰ বৰ্তমানৰ কাৰ্যসূচী সমাপ্ত কৰি দ্বিতীয় কাৰ্যসূচীলৈ আগবাঢ়িছোঁ ধন্যবাদ সেয়া হৈছে আমাৰ অমৃত পৰাণ লগতে বৰ্ণালী ভট্টাচাৰ্য মই অকণমান এখেতলোকৰ অকণমান দুৱাকাৰ ক'বৰ কাৰণে হেৰি কৰিছোঁ যিহেতু এখেতলোকক আপোনালোকে সকলোৱে জানেই বেলেগে চিনাকি কৰি দিব তেনেকুৱা হেৰি নাই
আমাৰ অমৃতপুৰণ বিভিন্ন চলচ্চিত্ৰৰ লগতে আৰু বিভিন্ন ভইচ আৰ্টিষ্ট আৰু লগতে স্ক্ৰিপ্ট ৰাইটাৰৰ লগত জড়িত আমাৰ সত্যাগ্ৰহত আমাৰ এই সংস্থাত যোগদান কৰি কিনি যেনেকৈ আমি কৰ্মৰ যিটো ধনবিলাক আমি যেনেকৈ পালন কৰি গৈছোঁ এখেতৰ বহুত তেনেকুৱা অৰিহণা আছে আৰু ভৱিষ্যতেও থাকিব বুলি মই এখেতৰ উজ্জ্বল ভৱিষ্যত কামনা কৰিছোঁ লগতে আৰু লগতে আমাৰ বৰ্ণালী ভট্টাচাৰ্য বৰ্ণালী ভট্টাচাৰ্যও নিজৰ কণ্ঠস্বৰে সকলোৰে আগত মন জয় কৰিছে এখেতলোকৰ নিজৰ পৰিচয়খিনি সকলোকে জনাই দিব নিজেও তথাপিও মই কৈ দিছোঁ লেখত ল'বলগীয়া আমাৰ গুৱাহাটীৰ বিভিন্ন প্ৰান্ততে নিজৰ কণ্ঠস্বৰ গীত পৰিৱেশন কৰি কিনি আমেজ জগাই আমাৰ বৰ্ণালী ভট্টাচাৰ্য আমাৰ সংস্থাৰ লগতে জড়িত হৈ কিনি মই খুবেই আনন্দিত লগতে অনাগত দিনতো এনেকৈ মই সহায় সহযোগিতা পাম বুলি আশা কৰি মই এখেতলোকৰ দুয়োটাৰে উজ্জ্বল ভৱিষ্যত কামনা কৰিছোঁ লগতে আজিৰ এই দিনহুৰা কাৰ্যৰী সভাখন চলাই নিবৰ কাৰণে এখেতলোকক মই মাইক্ৰফোন আগবঢ়াই দিছোঁ ধন্যবাদ ধন্যবাদ শ্ৰদ্ধাৰ নাৰায়ণ দলে ডাঙৰীয়া প্ৰাচীন হাৰ্বছ লগতে কেৰিয়াৰ চলিউশ্যন মেনেজমেণ্ট অফ ইণ্ডিয়া সমূহ পৰিয়ালবৰ্গলৈ আন্তৰিক ধন্যবাদ জনাইছোঁ আৰু আজিৰ এই কাৰ্যসূচী চলাই নিবৰ বাবে আমি এই অভাজনক এই দায়িত্বভাৰ গ্ৰহণ দিয়াৰ বাবে আমি এই গুৰু দায়িত্বভাৰ গ্ৰহণ কৰিছোঁ আৰু আপোনালোকৰ সহায় সহযোগিতা কামনা কৰিছোঁ যাতে সভাখন চলাই নিয়াত সহযোগিতা হয় ধন্যবাদ সভাৰ আৰম্ভণিতে আমাৰ ভক্তিমূলক বন্দনা এটা সং গাই শুনাব আমাৰ গুৱাহাটী স্থাপৰ হৈ কিনি অমৃত পৰাণ এণ্ড বৰ্ণালী ভট্টাচাৰ্য ষ্টেজত আহিব লাগে অমৃত পৰাণ এণ্ড বৰ্ণালী ভট্টাচাৰ্য নমস্কাৰ আমি দুয়োটা কণ্ঠৰে এটি ভক্তি বন্দনা আপোনালোকৰ আগত আগবঢ়াব বিচাৰিছোঁ ভুল ত্ৰুটি হ'লে নিজৰ এজন বুলি ক্ষমা কৰিব ধন্যবাদ বক্ৰ তুম্ল মহাকায় সূৰ্যকোটি সমপ্ৰভ নিৰ্বিঘ্নম কুৰু মে সৰ্বকাৰ্যসু সৰ্বদা ভগ্রতুল্য মহাকায় সূর্যকোটি সমপ্রভ নির্বিঘ্নম কুরু মে সর্বকার্যসু সর্বদা ওম ভূর্ভুবঃ তচ্চ বিদুর্বরেণ্যম সুদে